Hello everyone, welcome to my channel Foodable Akansha. আজি বনাবলৈ লৈছো চিকেন নাগেটস। তেন্তে আহক ৰেচিপিটো আৰম্ভ কৰো। চিকেন নাগেটস বনাবলৈ মই 250 গ্ৰামছ মিন্সড চিকেন লৈছো, যোনখিনি মই পানীত আধা ঘণ্টামান তিয়াই থৈ মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লৈছো। ইয়াত এড কৰিছো 1 টেবলস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট, half teaspoon salt, half teaspoon pepper powder, 2 teaspoon soya sauce, আৰু 1 tablespoon corn flour. এইখিনি ভালকৈ এতিয়া মিক্স কৰি লম। গোটেইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া মই আধা ঘণ্টা ফ্ৰিজত থৈ দিম। স্লাৰি বনাবলৈ মই লৈছো হাফ কাপ মাইদা। তাত পানী মিক্স কৰি এটা থিক বেটাৰ বনাই লম। এতিয়া মই ইয়াত লৈছো 1 কাপ breadcrumbs আৰু ইয়াত এটা কণী ফেটি লৈছো। এতিয়া মেৰিনেট কৰি থোৱা চিকেনখিনিৰ পৰা সৰু পৰ্চন এটা লৈ নাগেটৰ শেপত বনাই লৈছো। এতিয়া প্ৰথমতে চিকেনখিনি মাইদাত ডিপ কৰি দিম। তাৰ পিছতে ফেটি থোৱা কণীখিনিত ডিপ কৰিম আৰু তাৰ পিছত ব্ৰেডক্ৰাম্বছখিনিত কোট কৰি দিম। এনেদৰে মই গোটেইখিনি বনাই ল'লো আৰু এতিয়া 10 মিনিটছ মই ফ্ৰিজত থৈ দিম। এতিয়া মই পেন এটাত ৰিফাইন অইল গৰম কৰি লৈছোঁ আৰু তাত মই এটা এটাকৈ নাগেটছখিনি দি দিম। মই গেছৰ ফ্লেমটো ল'ত থৈছোঁ, নহ'লে ওপৰৰ ব্ৰেডক্ৰাম্বছখিনি জ্বলি যাব আৰু ভিতৰখিনি নিসিজিব। এনেকৈ মই ইটো চাইডো ফ্ৰাই কৰি ল'ম। এনেকৈ মই গোল্ডেন ব্ৰাউন হোৱালৈকে নাগেটছখিনি ফ্ৰাই কৰি ল'ম। আৰু এনেকৈ মই গোটেইখিনি টিচু পেপাৰ এখনত উলিয়াই ল'লোঁ আৰু এইখিনি অলৰেডি ৰেডি হৈ গ'ল। যদি মোৰ আপোনালোকৰ ৰেচিপিটো ভাল লাগিলে তেন্তে আপোনালোকে লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।